গোল্ড মেডেলৰ দিশে অগ্ৰখৰ হৈছে নেকি মহানগৰী গুৱাহাটীৰ কাখৰিয়া মেঘালয় বৰ্ণিহাট অঞ্চল কিন্তু এই গোল্ড মেডেল কোনো অলিম্পিকৰ নহয় বৰ্ণিহাট অঞ্চলত চলি থকা একাংশ বহিৰাজ্যৰ বনিয়াৰ কাৰখানাই সৃষ্টি কৰিছে প্ৰদূষণৰ দেশৰ ভিতৰত অভিলেখ সৃষ্টি কৰিছে বৰ্ণিহাটে এইবাৰ বিশ্বৰ ভিতৰত প্ৰথম স্থান লাভ কৰিব মহানগৰীৰ কাষতে থকা বৰ্ণিহাটে দেশৰ ভিতৰতে সৰ্বশ্ৰেষ্ঠ স্থানত কামৰূপ মহানগৰ জিলাৰ বৰ্ণিহাট কিন্তু কি বিষয়ত দেশৰ ভিতৰত অভিলেখ গঢ়িলে আমাৰ ৰাজ্যই সেউজ পৰিৱেশৰ বাবে নহয় প্ৰদূষণৰ বাবে স্থান লাভ কৰিব অঞ্চলটোৱে কেন্দ্ৰীয় প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদে প্ৰকাশ কৰা তথ্য অনুসৰি দেশৰ ভিতৰতে প্ৰদূষিত অঞ্চল হিচাপে প্ৰথম স্থান দখল বৰ্ণিহাট অঞ্চলৰ দিনক দিনে প্ৰদূষণৰ কেন্দ্ৰবিন্দুলৈ পৰিণত হৈছে প্ৰাকৃতিক পৰিৱেশেৰে চহকী অঞ্চলটো প্ৰতিদিনে কাৰখানাৰ পৰা নিৰ্গত ধোঁৱাই আৱৰি পেলাইছে সমগ্ৰ বৰ্ণিহাট যাৰ ফলত পুৱাৰ পৰিৱৰ্তে দুপৰীয়াহে উদয় হয় সূৰ্য বৰ্ণিহাটত গঢ় লৈ উঠা বহিৰাগত কোম্পানীৰ প্ৰকৃতি ধ্বংস কৰা ৰাখিছে ব্যাপক অভিযোগ গুৱাহাটী একেই নিচেই কাষত লাগি থকা অঞ্চল হিচাপে একেবাৰে শিক্ষাৰ ক্ষেত্ৰত স্বাস্থ্যৰ ক্ষেত্ৰত পিছপৰা কিন্তু পলিউশ্যন বিভাগ বা কেলেংকাৰী বা অবৈধ কাম কাজক লৈ এই ঠাইখিনি সদায় ওপৰত থাকে যেনেকৈ আজি আপোনালোকে প্ৰদূষণৰ ক্ষেত্ৰত সকলোতকৈ আগবঢ়া দেশৰ ভিতৰত আপোনাৰ আজি বৰ্ণিহাট প্ৰথম আমাৰ ডিমৰীয়া বা অসমৰ ভিতৰতে দুপৰীয়া যদি সূৰ্য উদয় হোৱা ঠাই এখন আছে দুপৰীয়া সেইখন হ'ল বৰ্ণিহাট অঞ্চল গোটেই আকাশখন তাৰমানে প্ৰদূষণেৰে চানি ধৰে পৃথিৱীৰ ভিতৰতে কিজানি সেইখন আটাইতকৈ পলুটেড এৰিয়া আজি ছয়েল পলিউশ্যনৰ কাৰণে ৱেডাৰ পলিউশ্যনৰ কাৰণে গতিকে আমাৰ ইয়াতে যিবোৰ জৈৱ বৈচিত্ৰ আছে সম্পূৰ্ণ ধ্বংস হৈ গৈছে যিহেতু চাৰিওকাষে আমাৰ ডিমৰীয়া আছে এখন ধুনীয়া জনবহুল ঠাই আছে গতিকে এইখন সুৰক্ষাৰ কাৰণে ব্যৱস্থা এটা ল'ব লাগে ইণ্ডাষ্ট্ৰী যিবোৰ পলুটেড বৰ্জিত পদাৰ্থ চিধাই এইবোৰ পেলাই দিয়ে ডাইৰেক্ট আমাৰ ৱেটলেণ্ডত পেলাই দিয়ে বা ডিগাঁও নদীত পেলাই দিয়ে ফলত ডিগাঁও নদীত থকা ইমান যে দুষ্প্ৰাপ্য কিছুমান মানে মৎস্যকে আদি কৰি কিছুমান কীট পতংগ পৰুৱা গোটেইবোৰ ধ্বংস হৈ গৈছে গতিকে এই সমাজখন পলিউশ্যন মাজতে পঠিয়াই দিবা আৰু পলিউশ্যন কণ্ট্ৰল বৰ্ডটো আমি কি তাতে ভোজ ভাত খাই পেলাই বহি থাকিবৰ কাৰণে আমি দিছোঁ নেকি বাউনি মৈদামত গতিকে তেওঁলোকে আহি পেলাই ব্যৱস্থা লওক উদ্যোগসমূহৰ পৰা নিৰ্গত দূষিত ধোঁৱা বিষাক্ত পদাৰ্থ এতিয়া চানি ধৰিছে সমগ্ৰ অঞ্চল খেতি বাতি গছ গছনি আদি মৰি যোৱাৰ উপৰিও প্ৰদূষিত হৈ পৰিছে খোৱা পানীকে ধৰি চাৰিও দিশৰ বায়ু বতাহ দিনে দিনে বাঢ়ি অহা বহিৰাগত কোম্পানীসমূহৰ বাবে এতিয়া বেমাৰ আজাৰে আৱৰি ধৰিছে অঞ্চলটোৰ ৰাইজক সমান্তৰালকৈ উদ্যোগসমূহৰ পৰা ওলোৱা লেতেৰা বিষাক্ত পদাৰ্থসমূহ ডিমৰীয়াতে থকা দিগাৰু নৈত পেলাই দিয়াৰ বাবে এতিয়া বিপদজনকভাৱে দূষিত হৈ আহিছে দিগাৰু নৈখন এক প্ৰকাৰে সমস্যাত জৰ্জৰিত হৈ পৰিছে ডিমৰীয়াবাসী কিন্তু ইয়াৰ পাছতো কাংসাৰ নাই কিয় প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ কিয় চকুমুদা কুলিৰ ভাৱত প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ড কুম্ভকৰ্ণ নিদ্ৰাত নেকি প্ৰদূষণ নিয়ন্ত্ৰণ বিভাগ প্ৰকৃতি ধ্বংস হোৱাৰ পাছতো কিয় নিমাত সোণাপুৰ ৰাজচক্ৰ বিষয়া বহিৰাগত কোম্পানীৰ ধন বল বাহুবল দেখি ভয় খায় নেকি সংশ্লিষ্ট বিভাগে যাৰ পৰিণতিত চকুৰ সন্মুখতে ধ্বংসৰ দিশত আগবাঢ়িছে বৰ্ণিহাটৰ লগতে ডিমৰীয়াৰ দৰে ট্ৰাইবেল বেল্ট অঞ্চল প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডৰ শূন্য ভূমিকা দেখি এতিয়া হতাশ আৰু ক্ষোভিত হৈ পৰিছে ভুক্তভোগী ৰাইজ এতিয়া সৰ্বসাধাৰণৰ মাজত উত্থাপন হৈছে বিস্ফোৰক প্ৰশ্ন নতুনকৈ গঢ় লৈ উঠা উদ্যোগসমূহ পৰ্যবেক্ষণ কৰিবলৈ যোৱাৰ পাছত মোটা অংকত মেনেজ হৈ আছে নেকি চৰকাৰী বিভাগীয় কৰ্মচাৰী অংক মিলিলেই জনজাতীয় বেল্টত উদ্যোগ প্ৰতিষ্ঠা কৰিবলৈ পায় নেকি অনুমতি এইটোহে বৰ্তমান সময়ত ডাঙৰ প্ৰশ্ন অসমক দেশৰ শীৰ্ষ পাঁচ নম্বৰ ৰাজ্যৰ ভিতৰত এখন হোৱাৰ সপোন দেখা মুখ্যমন্ত্ৰীৰ সপোনত আঘাত হানিছে নেকি এইসকল বহিৰাগত আগ্ৰাসী কোম্পানীয়ে নে আপোনাৰ সপোনক জলাঞ্জলি দি প্ৰকৃতি ধ্বংসলীলাত আগভাগ লৈছে এইসমূহ কোম্পানীয়ে
সোনাপুরৰ পৰা দীপু বৰদলৈ সহযোগত বেকগ্ৰাউণ্ড স্পেচিয়েল ৰিপৰ্ট এনবি নিউজ। এনবি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা।